Hello everyone, welcome to our channel, The Inside Tutorials. আজি আমি staticgk series part 10 video to লৈ আহিছো। আজি important questions on Assamese literature অৰ্থাৎ অসমীয়া সাহিত্যৰ ওপৰত কিছু গুৰুত্বপূৰ্ণ প্ৰশ্ন চাই লম। যদি এইটো সিৰিজৰ বাকিবিলাক ভিডিও চোৱা নাই তেতিয়া হলে আপোনালোকে আই বাটনত ক্লিক কৰি পেলাই চাই লব পাৰে, নহলে ডেসক্ৰিপচনত লিংক দিয়া থাকিব। আৰু যদি ইয়াৰ PDF লাগে তেতিয়া হলে আমাৰ টেলিগ্ৰাম চেনেলৰ লিংক ডেসক্ৰিপচনত দিয়া আছে, তাৰ পৰা PDF বিলাক পাই যাব পাৰে। সো হক আজি ভিডিওটো আৰম্ভ কৰো। প্ৰথমতে আমি অসম সাহিত্য সভাৰ বিষয়ে অকমান চাই লম। সো অসম সাহিত্য সভা ইয়াৰ ফাউন্ডেশন কৰা হৈছিল 1917 চনত। ফাৰ্স্ট সেশন আছিল শিৱসাগৰত, যেটো 1917 চনত কণ্ডাক্ট কৰা হৈছিল। আৰু ইয়াৰ ফাৰ্স্ট প্ৰেসিডেন্ট আছিল পদ্মনাথ গোহাঁই বৰুৱা। পদ্মনাথ গোহাঁই বৰুৱা আছিল অসম সাহিত্য সভাৰ ফাৰ্স্ট প্ৰেসিডেন্ট। ফাৰ্স্ট সেক্ৰেটাৰী আছিল শৰৎ চন্দ্ৰ গোস্বামী ডাঙৰীয়া। দেন সেকেন্ড সেশন কণ্ডাক্ট কৰা হৈছিল গোৱালপাৰা ডিস্ট্ৰিক্টত, আৰু 1918 চনত ইয়াক কণ্ডাক্ট কৰা হৈছিল সেকেন্ড সেশন। নেক্সট সেকেন্ড প্ৰেসিডেন্ট আছিল চন্দ্ৰধৰ বৰুৱা। চন্দ্ৰধৰ বৰুৱা আছিল সেকেন্ড প্ৰেসিডেন্ট অফ অসম সাহিত্য সভা। নেক্সট ইম্পৰ্টেন্ট পইণ্ট হল লক্ষ্মীনাথ বেজবৰুৱা was the president of Assam Sahitya Sabha in Guwahati session which was conducted in 1924. লক্ষ্মীনাথ বেজবৰুৱা ডাঙৰীয়া অসম সাহিত্য সভাৰ প্ৰেসিডেন্ট আছিল গুৱাহাটী সেশনত, যেটো 1924 চনত কণ্ডাক্ট কৰা হৈছিল। নেক্সট ভূপেন হাজৰিকা was the president of Assam Sahitya Sabha in Shivsagar session in 1993. 1993 চনত অসম সাহিত্য সভাৰ প্ৰেসিডেন্ট আছিল ভূপেন হাজৰিকা, যেটো শিৱসাগৰত অনুষ্ঠিত কৰা হৈছিল। নেক্সট আমি বড়ো সাহিত্য সভাৰ বিষয়ে দুটিমান পইণ্ট চাই লওঁ। 1952 চনত ইয়াক প্ৰতিষ্ঠা কৰা হৈছিল। নেক্সট ফাৰ্স্ট প্ৰেসিডেন্ট আছিল জয়ভদ্ৰ হাজগেৰ। নেক্সট ফাৰ্স্ট সেক্ৰেটাৰী আছিল সোনাৰাম তাউচেন। The first historical novel of Assam was অসমৰ প্ৰথম historical novel কি আছিল? ভানুমতি। 1890 চনত ইয়াক ৰিলিজ কৰা হৈছিল। নেক্সট the first modern play of Assam was অসমৰ প্ৰথম মডাৰ্ণ প্লে কি আছিল? ৰাম নৱমী, যেটো 1857 হৈছিল। নেক্সট the first children novel of Assam, first children novel of Assam হল পাতালপুৰী। পাতালপুৰী হল ফাৰ্স্ট চিলড্ৰেন নভেল অফ আসাম। নেক্সট ফাৰ্স্ট অটোবায়োগ্ৰাফি ইন আসামিজ হল মোৰ জীৱনৰ সোঁৱৰণ, যেটো লক্ষ্মীনাথ বেজবৰুৱা ডাঙৰীয়াৰ অটোবায়োগ্ৰাফি আছিল। নেক্সট হল ফাৰ্স্ট প্ৰোজ কম্পজিশন ইন আসামিজ লেংগুৱেজ ভট্টাদেৱছ কথাগীতা। ভট্টাদেৱৰ কথাগীতা আছিল অসমীয়া সাহিত্যৰ প্ৰথম গদ্য। নেক্সট চাওঁ হু ইজ দ্য ফাৰ্স্ট আসামিজ লেডি টু উইন জ্ঞানপীঠ বঁটা। অসমৰ প্ৰথমগৰাকী জ্ঞানপীঠ বঁটা বিজয়ী মহিলা কোন আছিল? মামণি ৰয়ছম গোস্বামী। নেক্সট ফাৰ্স্ট প্ৰিণ্টেড হিষ্ট্ৰী অফ আসাম ৱাজ অসমৰ প্ৰথম ছপা বুৰঞ্জীখন কোনখন আছিল? এনচাৰটো হ'ব অসম বুৰঞ্জী পুথি, কাশীনাথ তামুলী ফুকন আৰু ৰবীন্দ্ৰনাথ বৰবৰুৱা ডাঙৰীয়াই লিখিছিলে। নেক্সট হু ইজ কল্ড কলাগুৰু। কলাগুৰু বুলি কাক জনা যায়? বিষ্ণুপ্ৰসাদ ৰাভা ডাঙৰীয়াক। নেক্সট ফাৰ্স্ট সনেট বুক অফ আসামিজ অসমীয়াৰ প্ৰথম সনেট কিতাপখন কোনখন আছিল? মালাজ। 1918ত লিখা হৈছিল হিতেশ্বৰ বৰবৰুৱা ডাঙৰীয়াই। নেক্সট সাহিত্য একাডেমি এৱাৰ্ড উইনিং বুক দেওলাংখুই ইজ ৰিটেন বাই। দেওলাংখুই কোনে লিখিছিলে? এনচাৰটো হ'ব ৰীতা চৌধুৰী। ইয়াক 2008 চনত সাহিত্য একাডেমি বঁটা দিয়া হৈছিল। ফাৰ্স্ট শৰ্ট ষ্টৰী কালেকশ্যন ইন আসামিজ অসমৰ প্ৰথম চুটিগল্প কোনখন আছিল? এনচাৰটো হ'ব সুৰভি। ইয়াক লক্ষ্মীনাথ বেজবৰুৱা ডাঙৰীয়াই লিখিছিলে। নেক্সট দ্য স্মলেষ্ট এমং অল বুকছ ৰিটেন বাই শংকৰদেৱ ইজ শংকৰদেৱে লিখা আটাইতকৈ সৰু গ্ৰন্থখন কোনখন আছিল? এনচাৰটো হ'ব গুণমালা। ফাৰ্স্ট মডাৰ্ণ বায়োগ্ৰাফি ইন আসামিজ লেংগুৱেজ ৱাজ অসমীয়া সাহিত্যৰ প্ৰথম মডাৰ্ণ বায়োগ্ৰাফি কোনখন আছিল? এনচাৰটো হ'ব আনন্দৰাম ঢেকিয়াল ফুকনৰ জীৱন চৰিত্ৰ। ইয়াক গুণাভিৰাম বৰুৱাই 1980 চনত লিখিছিলে। নেক্সট when was বড়ো সাহিত্য সভা established? আমি অলপ আগতে পাই আহিছোঁ 1952 চনত বড়ো সাহিত্য সভা এষ্টাব্লিছ কৰা হৈছিল। নেক্সট দ্য ফাৰ্স্ট গ্ৰামাৰ অফ আসামিজ লেংগুৱেজ এনচাৰটো হ'ব গ্ৰামাটিকেল নোটছ অন আসামিজ লেংগুৱেজ 1848। একচুৱেলি এইখন ক্ৰনলজিকেলি ছেকেণ্ড কিতাপ হয়। প্ৰথমখন কিতাপ হ'ল গ্ৰামাৰ অফ আসামিজ লেংগুৱেজ। ইয়াক 1839 লিখা হৈছিলে, উইলিয়াম ৰবিনছনে লিখিছিলে। এইখনত
অসমীয়া ভাষাক বেংগলী ভাষাৰ পৰা আহা বুলি কোৱা হৈছিলে সেইবাবে এইখনক প্ৰথম গ্ৰামাৰ বুলি লোৱা নহয় অসমীয়া লেংগুৱেজৰ নেক্সট চাওঁ হওক হু প্ৰিণ্টেড কীৰ্তন ঘোষা কোনে ছাপি উলিয়াইছিলে এনচাৰটো হ'ব হৰিবিলাস আগৰৱালা নেক্সট ফাৰ্ষ্ট প্লে ট্ৰান্সলেটেড ফ্ৰম সংস্কৃত টু আছামিজ সংস্কৃতৰ পৰা অসমীয়ালৈ ট্ৰান্সলেট কৰা প্ৰথমখন নাটক হ'ল শকুন্তলা ইয়াক লম্বোদৰ বৰুৱাই ট্ৰান্সলেট কৰিছিলে নেক্সট হু ইজ দ্য অথৰ অফ দ্য বুক Assamese ইটছ ফৰ্মেশ্যন এণ্ড ডেভেলপমেণ্ট এনচাৰটো হ'ব ডক্টৰ বাণীকান্ত কাকতি নেক্সট ফাৰ্ষ্ট সাহিত্য একাডেমী উইনাৰ বুক অসমৰ প্ৰথম সাহিত্য একাডেমী বঁটা পোৱা কিতাপখন আছিলে বনফুল ইয়াক যতীন্দ্ৰনাথ দুৱৰাই লিখিছিলে আৰু 1952 চনত ইয়াক লিখা হৈছিলে নেক্সট দ্য ফাৰ্ষ্ট কনফাৰেন্স অফ আছাম সাহিত্য সভা ৱাজ হেল্ড এট অসম সাহিত্য সভাৰ প্ৰথমখন অধিৱেশন ক'ত অনুষ্ঠিত কৰা হৈছিলে শিৱসাগৰত আৰু ইয়াক 1917 চনত অনুষ্ঠিত কৰা হৈছিলে নেক্সট ফাৰ্ষ্ট সাহিত্য একাডেমী এৱাৰ্ড উইনাৰ নোবেল অসমৰ প্ৰথম সাহিত্য একাডেমী এৱাৰ্ড উইনাৰ নোবেলখন হ'ল ইয়াৰিংগম আৰু ইয়াক বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যদেৱে লিখিছিলে আৰু ইয়াক 1961 চনত সাহিত্য একাডেমী বঁটা দিয়া হৈছিলে নেক্সট হু ইজ দ্য অথৰ অফ অসমীয়া সাহিত্যৰ বুৰঞ্জীৰ লেখক কোন আছিলে দেৱেন্দ্ৰনাথ বেজবৰুৱা নেক্সট ফাৰ্ষ্ট ট্ৰাইবেল লাইফ বেছড নভেল অফ আছামিজ এনচাৰটো হ'ব মিৰি জীয়ৰী ইয়াক 1894ত ৰজনীকান্ত বৰদলৈয়ে লিখিছিলে নেক্সট হু ৱাজ দ্য অথৰ অফ দ্য বুক ইণ্ডিয়া এগেইনষ্ট ইটছেল্ফ এনচাৰটো হ'ব ডক্টৰ সঞ্জীৱ বৰুৱা নেক্সট ফাৰ্ষ্ট হিষ্ট্ৰী বুক অফ আছামিজ লিটাৰেচাৰ অসমীয়া সাহিত্যৰ প্ৰথমখন বুৰঞ্জী কিতাপ কোনখন আছিলে আনচাৰটো হ'ব অসমীয়া সাহিত্যৰ বুৰঞ্জী 1912 লিখিছিলে দেৱেন্দ্ৰনাথ বেজবৰুৱা ডাঙৰীয়াই নেক্সট চাওঁ হু ইজ দ্য অথৰ অফ দ্য বুক মাৰিয়াম মষ্টিন অথবা হীৰা বৰুৱা এনচাৰটো হ'ব অৰূপা কলিতা পটিংগা নেক্সট ফাৰ্ষ্ট ছনেট অফ আছামিজ লেংগুৱেজ অসমীয়া ভাষাৰ প্ৰথম ছনেটখন আছিলে প্ৰিয়তমাৰ চিঠি ইয়াক হেমচন্দ্ৰ গোস্বামীয়ে লিখিছিলে নেক্সট হু ৱাজ দ্য ছেকেণ্ড প্ৰেছিডেণ্ট অফ আছাম সাহিত্য সভা অসম সাহিত্য সভাৰ দ্বিতীয়জন প্ৰেছিডেণ্ট কোন আছিলে এনচাৰটো হ'ব চন্দ্ৰধৰ বৰুৱা নেক্সট ফাৰ্ষ্ট জ্ঞানপীঠ এৱাৰ্ড উইনাৰ নোবেল ইন আছামিজ লেংগুৱেজ অসমীয়া ভাষাৰ প্ৰথম জ্ঞানপীঠ বঁটা বিজয়ী কিতাপখন কোনখন আছিলে এনচাৰটো হ'ব মৃত্যুঞ্জয় ইয়াক 1979ত বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যদেৱে লিখিছিলে নেক্সট সৈয়দ আব্দুল মালিক ৱন সাহিত্য একাডেমী এৱাৰ্ড ফৰ উইচ নভেল সৈয়দ আব্দুল মালিক কোনখন কিতাপৰ বাবে সাহিত্য একাডেমী এৱাৰ্ড পাইছিলে এনচাৰটো হ'ব অঘৰী আত্মাৰ কাহিনী নেক্সট চাওঁ হওক ফাৰ্ষ্ট ৰোমেণ্টিক পয়েট্ৰি ইন আছামিজ লেংগুৱেজ ইয়াৰ এনচাৰটো হ'ল বন কুঁৱৰী ইয়াক চন্দ্ৰ কুমাৰ আগৰৱালা ডাঙৰীয়াই লিখিছিলে নেক্সট কুৱেশ্যনটো লক্ষ্মীনাথ বেজবৰুৱা ৱাজ অনাৰ্ড উইথ ৰসৰাজ বাই অসম সাহিত্য সভা ইন দ্য ইয়াৰ অসম সাহিত্য সভাই লক্ষ্মীনাথ বেজবৰুৱাক ৰসৰাজ উপাধি কেতিয়া দিছিলে এনচাৰটো হ'ব 1931ত নেক্সট গিয়াছুদ্দিন আউলিয়া এছ'চিয়েটেড উইথ গিয়াছুদ্দিন আউলিয়া কিহৰ লগত জড়িত এনচাৰটো হ'ব পুৱামক্কা আৰু ই হাজোত অৱস্থিত নেক্সট হু ৱাজ দ্য ৰাইটাৰ অফ দ্য বুক ডিস্কভাৰী অফ আছাম কিতাপখনৰ লেখক কোন আছিলে এনচাৰটো হ'ব সতীশ চন্দ্ৰ কাকতি নেক্সট দ্য অথৰ অফ আনন্দ লহেৰী ৱাজ এনচাৰটো হ'ব অনন্ত কন্দলী নেক্সট চাওঁ উইচ ইয়াৰ দ্য ফাৰ্ষ্ট প্ৰিণ্টিং প্ৰেছ এষ্টাব্লিছড ইন আছাম এনচাৰটো হ'ব 1844 মিছন প্ৰেছ যি শিৱসাগৰত এষ্টাব্লিছ কৰা হৈছিলে নেক্সট হোৱাট ৱাজ দ্য নেম অফ শংকৰদেৱছ গ্ৰেণ্ডমাডাৰ শংকৰদেৱৰ আইতাকৰ নাম কি আছিলে এনচাৰটো হ'ব খেৰচুতি নেক্সট শ্ৰীমন্ত শংকৰদেৱ ৱাজ বৰ্ণ ইন দ্য ইয়াৰ শ্ৰীমন্ত শংকৰদেৱ কোন চনত জন্মগ্ৰহণ কৰিছিলে এনচাৰটো হ'ব 1449 নেক্সট হু ৱাজ শ্ৰীমন্ত শংকৰছ টিচাৰ শ্ৰীমন্ত শংকৰদেৱৰ শিক্ষাগুৰু কোন আছিলে এনচাৰটো হ'ব মহেন্দ্ৰ কন্দলী নেক্সট দ্য ফাৰ্ষ্ট অংকীয়া ড্ৰামা ষ্টেজ বাই শংকৰদেৱ ৱাজ এনচাৰটো হ'ব চিহ্ন যাত্ৰা নেক্সট আমি কেইখনমান কিতাপ আৰু তাৰ ৰাইটাৰৰ বিষয়ে চাই ল'ম ফাৰ্ষ্ট বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য মৃত্যুঞ্জয় লিখিছিলে 1979ত জ্ঞানপীঠ বঁটা বিজয়ী
নেক্সট দেবেন্দ্ৰনাথ আচাৰ্য তেখেতে লিখিছিলে অন্য যুগ অন্য পুৰুষ নেক্সট ত্ৰিলোক্যনাথ ভট্টাচাৰ্য সাচি পাথাৰ পুথি লিখিছিলে তেখেতে নেক্সট তিলোত্তমাৰ মিশ্ৰ তেখেতে লিখিছিলে স্বৰ্ণলতা নিৰুপমা বৰগোহাঁই লিখিছিলে সেই নদী নীৰবন্ধী 1963 চনত নেক্সট অনুৰাধা শৰ্মা পূজাৰী লিখিছিলে ইয়াত এখন অৰণ্য আছিল ইয়াক 2021 চনত সাহিত্য একাডেমী বঁটা দিয়া হৈছিলে নেক্সট সৈয়দ আব্দুল মালিকে লিখিছিলে অঘৰী আত্মাৰ কাহিনী ইয়াক 1972 সাহিত্য একাডেমী বঁটা দিয়া হৈছিলে নেক্সট হোমেন বুঢ়াগোহাঁই পিতা পুত্ৰ লিখিছিলে 1978 ইয়াক সাহিত্য একাডেমী বঁটা দিয়া হৈছিলে মামনি ৰয়ছম গোস্বামী এখেতৰ অৰিজিনেল নাম হ'ল ইন্দিৰা গোস্বামী এখেতে মামৰে ধৰা তাৰোৱাল আৰু দুইখন উপন্যাস লিখিছিলে সাহিত্য একাডেমী বঁটা দিয়া হৈছিলে 1982 নেক্সট অৰূপা কলিতা পাটিংগা এখেতে লিখিছিলে মাৰিয়াম অষ্টিন অথবা হীৰা বৰুৱা 2014 চনত সাহিত্য একাডেমী বঁটা দিয়া হৈছিলে লাষ্ট ক্লাছৰ কেইটামান কোৱেশ্চন ৰৈ গৈছিলে সেইকেইটা চাই লওঁ ফাৰ্ষ্ট হ'ল হু ৱাজ দ্য ফাৰ্ষ্ট পাৰ্চন অফ আছাম টু ৰিচিভ ছাৰ টাইটেল ফ্ৰম ব্ৰিটিছ প্ৰথমজন অসমীয়া যি ছাৰ টাইটেল লাভ কৰিছিলে তেখেতৰ নাম আছিলে ছাৰ সৈয়দ সাদুল্লাহ নেক্সট হু ৱাজ দ্য ফাৰ্ষ্ট পাৰ্চন টু ৰিচিভ টেগৰ লিটাৰেচাৰ এৱাৰ্ড প্ৰথমগৰাকী অসমীয়া যি টেগৰ লিটাৰেচাৰ এৱাৰ্ড পাইছিলে তেখেতৰ নাম দেৱব্ৰত দাস 2010 চনত তেখেতক এৱাৰ্ড দিয়া হৈছিলে হু ৱাজ দ্য ফাৰ্ষ্ট এছামিজ টু টেক পাৰ্ট ইন অলিম্পিক প্ৰথমগৰাকী অসমীয়া যি অলিম্পিকত ভাগ লৈছিলে এনচাৰটো হ'ব ডক্টৰ তালিমেৰেন আও তেখেত আছিল কেপ্টেইন অফ ইণ্ডিয়ান ফুটবল টিম 1946 অলিম্পিকত নেক্সট কুৱেশ্যন হু ৱাজ দ্য ফাৰ্ষ্ট ডাইৰেক্টৰ অফ RBI ফ্ৰম আছাম ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ প্ৰথমগৰাকী অসমীয়া ডাইৰেক্টৰ কোন আছিলে এনচাৰটো হ'ব গণেশ ফুকন আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ যদি ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে লাইক আৰু শ্বেয়াৰ কৰি দিব আৰু কিবা কুৱেশ্যন থাকিলে কমেণ্ট বক্সত কমেণ্ট কৰি দিব পাৰে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে কাইণ্ডলি ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ